এটো আমি প্রতি বছরে এই সরস মেলা আয়োজন করা হয় আর বিশেষ করে আমার যে বিভাগর বিশেষ করে আমার রয়্যাল লিভলিহুড মিশনের আর জীবিকা মিশনের জড়িয়ে করা হয় আর এটো মূলগত উদ্দেশ্য হয়েছে কি যেহেতু আমি আত্মনির্ভর নারী আত্মনির্ভর আমি অসমের কথা কও আর তেওঁলোকক যদি আমি আগুয়াই নিবলগা হয় তেতিয়াহলে নিশ্চিতভাবে তেওঁলোকৰ এনেকুৱা ধৰণৰ প্ৰদৰ্শনী প্ৰয়োজন হয় তেওঁলোকৰ যাতে নিজৰ সামগ্ৰীসমূহ যাতে বেচা কিনা কৰিব পাৰে আৰু ঠিক তেনেকুৱা দেখিছোঁ আমি যিহেতু আমাৰ এটা লক্ষ্য এটা আছে যে আমাৰ অসমত এতিয়া প্ৰায় 3 লাখ আমাৰ ছেল্ফ হেল্প গ্ৰুপ আছে আৰু 3 লাখ ছেল্ফ হেল্প গ্ৰুপৰ লগত 10গৰাকীকৈ সদস্য আছে আৰু 10 দি যদি মই পূৰণ কৰোঁ তেতিয়াহ'লে 30 লাখ ছেল্ফ হেল্প গ্ৰুপৰ সদস্য আছে আমি আশা ৰাখিছোঁ যে আগন্তুক দিনত প্ৰতিগৰাকী মহিলাক যদি আমি লাখপতি যদি বনাব পাৰোঁ অৰ্থাৎ লাখপতি হ'লে বছৰত 1 লাখ টকা ইনকাম কৰিব আৰু মাহেকত তেওঁলোকে 8 হাজাৰকৈ ইনকাম কৰিব আৰু তেনেকুৱাকৈ যদি লাখপতি যদি আমাৰ 30 লাখ যদি আত্মসহায়ক গোটৰ সদস্যসকল যদি হয় তেতিয়াহ'লে অসমত 30,000 কোটি টকাৰ ব্যৱসায় কৰিব পাৰিব আৰু 30,000 কোটি টকাৰ ব্যৱসায় কৰিব পাৰিলে তেতিয়া আমাৰ অসমৰ GDP আগুৱাই যাব আৰু গুজৰাটতকৈ আগুৱাই যোৱাৰ সম্ভাৱনা আছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমাৰ যি কথাষাৰ কৰি আছে যে আমি অসমখন যদি আমি 1ৰ পৰা 5ৰ ভিতৰত যদি ৰাখিব পাৰোঁ আৰু সেইটোৰ লগত সংগতি ৰাখিয়ে মহিলাসকলক আমি আগুৱাই নিয়াৰ কাৰণে আমি লাখপতি কৰাৰ কাৰণে প্ৰচেষ্টা কৰিছোঁ আৰু যাৰ কাৰণে অকল আজি যে ইয়াতে গুৱাহাটীতে সৰস মেলা হৈছে এনেকুৱা নহয় আমি এনেকুৱা অনুষ্ঠান আমি আগন্তুক দিনত ইতিমধ্যে তেজপুৰত কৰিছিলোঁ যোৰহাটতে হওক বা বজালিতে হওক বা অন্যান্য স্থানতো আমি সম্প্ৰসাৰণ কৰাৰ কথা ভাবিছোঁ আৰু বহু ইতিমধ্যে 4 লাখ আমাৰ তেনেকুৱা মহিলা আছে যে তেওঁলোকে লাখপতি অৰ্থাৎ তেওঁলোকে বছৰত 1 লাখ টকা ইনকাম কৰে আনকি ৰীণা হাজৰিকা বুলি বিশ্বনাথ চাৰিআলি যিগৰাকী মহিলা তেওঁতো 50 লাখ টকা তেওঁ টাৰ্ণ অভাৰ তো তেওঁ এতিয়া মানে তেওঁ এটা উদ্যোগী হৈ গৈছে এতিয়া ছেল্ফ হেল্প গ্ৰুপত তেওঁ থকা নাই এনেকুৱা প্ৰতিগৰাকীক যদি আমি নোৱাৰিলেও যদি কিছু সংখ্যক যদি আমি উদ্যোগী যদি মহিলা যদি কৰিব পাৰোঁ নিশ্চিত ওপৰত অসমৰ অৰ্থনীতিত তেওঁলোকে সহায়ক হ'ব আৰু তাৰ কাৰণে প্ৰতি বছৰে আমি সৰস মেলা আয়োজন কৰি আহিছোঁ এই সৰস মেলা আমি যি অনুষ্ঠিত কৰিছোঁ এইটো আমাৰ অকল যে এইটো আমাৰ ৰাজ্যিক পৰ্যায়ত নহয় এইটো আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত হৈছে কিন্তু এইবাৰৰ পৰা এইটো মোটামুটি আমি যদিও ঘোষণা কৰা নাই এইটো আন্তঃৰাষ্ট্ৰীয় এটা ৰূপ ল'ব কাৰণ বাংলাদেশৰো 2-3খন ষ্টল আহিছে আৰু অহাবাৰ আমি আশা ৰাখিছোঁ যে ভূটানৰ পৰা নেপালৰ পৰাও আমি আনি পেলাই এটা আন্তঃৰাষ্ট্ৰীয় সৰস মেলা আমি আয়োজন কৰাৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ আৰু যেতিয়া আমাৰ ভূটান হওক বা নেপাল হওক বাংলাদেশৰ এইসকল যেতিয়া আহিব তেতিয়া আমাৰ অসমৰ যিসকল ইয়াতে উদ্যোগী আছে ছেল্ফ হেল্প গ্ৰুপৰ তেওঁলোকৰ মাজতে প্ৰতিযোগিতা বৃদ্ধি হ'ব আৰু বৃদ্ধি হ'লে স্বাভাৱিকতে আত্মনিৰ্ভৰ নাৰী যেতিয়া হ'ব তেতিয়া আত্মনিৰ্ভৰ অসম হ'ব পাৰিব বুলি মই দৃঢ় বিশ্বাসী।